গুড মৰ্ণিং ষ্টুডেণ্টছ, আজি তোমালোকৰ কাৰণে মই এটা নতুন বিষয় লৈ আহিছোঁ আৰু তোমালোকৰ চিলেবাছৰ মতে প্ৰথম ইউনিটৰ যিটো শেষৰ যিটো বিষয় আলোচনা কৰিব লগা সেই বিষয়টো আজি তোমালোকৰ লগত মই আলোচনা কৰিম আৰু বিষয়টো হ'ল পেটাৰ্ণছ অফ ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন। আশা কৰোঁ তোমালোক সকলোৱে মোৰ পূৰ্বৰ ক্লাছকেইটা ভালদৰে শুনিছা আৰু উক্ত ক্লাছকেইটাৰ পৰা তোমালোকে সামান্যতম হ'লেও উপকৃত হৈছা বুলি মই ধাৰণা কৰিছোঁ আৰু সেই আশাৰে আজিৰ এই যি তোমালোকৰ প্ৰথম ইউনিটৰ যিটো শেষৰ যিটো টপিক আছে পেটাৰ্ণছ অফ ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন, সেই বিষয়টো তোমালোকৰ লগত আলোচনা কৰিবলৈ লৈছোঁ। এতিয়া হোৱাট ইজ পেটাৰ্ণ অফ ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন? প্ৰথম কথাটো হ'ল যে সামাজিক স্তৰীকৰণৰ যি পেটাৰ্ণ, সেই পেটাৰ্ণ বুলি ক'লে আমি কি বুজোঁ বা ই কি সূচায়। আমি পূৰ্বতে ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন সম্পৰ্কত যিমানবোৰ আলোচনা কৰিলোঁ বা তোমালোকেও ইতিমধ্যে ডিগ্ৰী ফাৰ্ষ্ট ছেমিষ্টাৰতে হওক বা ছেকেণ্ডতে হওক বা থাৰ্ডতে হওক বা হাই ছেকেণ্ডেৰী লেভেলতে হওক, য'তে তোমালোকে ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন কনচেপ্টটোৰ বিষয়ে পঢ়িছা তাতে নিশ্চয় ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যনৰ যি দুটা প্ৰধান ভাগ বা যি দুটা প্ৰধান স্বৰূপ হিচাপে আমি পঢ়িছোঁ, ফৰ্মছ হিচাপে আমি পঢ়িছোঁ, টাইপছ হিচাপে আমি পঢ়িছোঁ, সেই টাইপছসমূহকে বা সেই স্বৰূপবোৰকে আমি ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যনৰ পেটাৰ্ণ হিচাপে আমি আলোচনা কৰিব পাৰোঁ। এতিয়া আমি পূৰ্বৰ ক্লাছসমূহত বা পূৰ্বতে আমি যিখিনি তোমালোকৰ ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন সম্পৰ্কত তোমালোকৰ যি ধাৰণা আছে সেই ধাৰণাৰ পৰা নিশ্চয় এটা কথা তোমালোকে মোৰ লগত একমত হ'বা যে ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যনৰ যি স্বৰূপ বা যি পেটাৰ্ণ বা যি টাইপছ, সেই টাইপছ বুলি ক'লে আমি সাধাৰণতে দুটা প্ৰধান দিশৰ কথা আমি বুজিছিলোঁ। এটা হ'ল ক্লোজ ষ্ট্ৰেটিফিকেশ্যন আৰু আনটো হ'ল অ'পেন ষ্ট্ৰেটিফিকেশ্যন। এতিয়া কিন্তু এই প্ৰসংগত আমি যেতিয়া তোমালোকৰ পেটাৰ্ণছ অফ ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন সম্পৰ্কে আলোচনা কৰিবলৈ যাম, সেই বিষয়ে আমি যদিও ক্লোজ আৰু অ'পেন হিচাপে আমাৰ চিলেবাছত বা আমাৰ যি পঢ়িব লগাৰ যিটো কণ্টেণ্ট আছে সেই কণ্টেণ্টত যদিও স্পেচিফিকেলি মেনশ্যন কৰি দিছে, তথাপিতো আমি এই সম্পৰ্কত অৰ্থাৎ ৰিগাৰ্ডিং দ্য পেটাৰ্ণছ অফ ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন উই ফাইণ্ড ডিফাৰেণ্ট ভিউজ অফ ডিফাৰেণ্ট ছ'চিয়লজিষ্ট। আমি বিভিন্ন সমাজতত্ববিদৰ বিভিন্ন ধৰণৰ তেওঁলোকৰ নিজা নিজা দৃষ্টিভংগী আমি দেখিবলৈ পাওঁ। এতিয়া প্ৰথম যিটো তোমাৰ ইয়াতে আমি উল্লেখ কৰিছোঁ সেইটো উল্লেখ কৰা মতে ইয়াত কৈছে যে ডিফাৰেণ্ট ভিউজ অন পেটাৰ্ণছ অফ ষ্ট্ৰেটিফিকেশ্যন। গতিকে যিহেতু মই কিছু আগতে তোমালোকৰ লগত মেনশ্যন কৰিলোঁ যে উই ফাইণ্ড ডিফাৰেণ্ট ভিউজ অফ ডিফাৰেণ্ট ছ'চিয়লজিষ্ট অন দ্য পেটাৰ্ণছ অফ ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন অৰ ৰিগাৰ্ডিং দ্য পেটাৰ্ণছ অফ ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন। চ' হিয়েৰ ফাৰ্ষ্ট অফ অল আই ৱান্ট টু ডিছকাছ এবাউট দ্য ডিফাৰেণ্ট ভিউজ অন পেটাৰ্ণছ অফ ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন। এতিয়া প্ৰথম কথাটো হ'ল যে ইন মডাৰ্ণ ৱেষ্টাৰ্ণ ছ'চাইটিজ, মন কৰিবা কথাটো তোমালোকে, যে ইন মডাৰ্ণ ৱেষ্টাৰ্ণ ছ'চাইটিজ ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন ইজ টাইপিকেলি ডিফাইণ্ড ইন টাৰ্মছ অফ থ্ৰী ছ'চিয়েল ক্লাছেছ। তাৰমানে আমি যদি ৱেষ্টাৰ্ণ সমাজবোৰলৈ যদি আমি চাওঁ, আধুনিক ৱেষ্টাৰ্ণ ছ'চাইটিখিনিলৈ যদি আমি চাওঁ, তাতে আমি ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন সম্পৰ্কে লক্ষ্য কৰিলে আমি দেখোঁ যে ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন ইজ টাইপিকেলি ডিফাইণ্ড ইন টাৰ্মছ অফ থ্ৰী ডিফাৰেণ্ট ছ'চিয়েল ক্লাছেছ। তিনিটা ছ'চিয়েল ক্লাছত বা তিনিটা সামাজিক শ্ৰেণীত তোমাৰ ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন বা সামাজিক স্তৰীকৰণ এই ব্যৱস্থাটো ডিফাইন কৰি থোৱা হৈছে ইন মডাৰ্ণ ৱেষ্টাৰ্ণ ছ'চাইটিজ বা আধুনিক পশ্চিমীয়া সমাজবোৰত সামাজিক স্তৰীকৰণৰ এই ব্যৱস্থাটো তিনিটা প্ৰধান সামাজিক শ্ৰেণীৰ বা তিনিটা প্ৰধান সামাজিক শ্ৰেণীত ডিফাইন কৰি থোৱা হৈছে বা সংজ্ঞায়িত কৰা হৈছে। আৰু সেই যি তিনিটা শ্ৰেণী আছে সেই তিনিটা শ্ৰেণী হৈছে যে দ্য আপাৰ ক্লাছ, দ্য মিডল ক্লাছ এণ্ড দ্য লৱাৰ ক্লাছ। এতিয়া আমি শ্ৰেণী ব্যৱস্থা সম্পৰ্কে আমি
ঠিক আছে তাহলে কথাটো হল কি এনেকা ধৰণৰ যে ইন মডাৰ্ন সোসাইটি ওয়েস্টার্ন সোসাইটি তাহলে আধুনিক তোমাৰ যি পশ্চিমীয়া সমাজ আছে সেই আধুনিক পশ্চিমীয়া সমাজত তোমাৰ কি হৈছে তেনে হলে যে সোশ্যাল স্ট্ৰেটিফিকেশন তোমাৰ তিনিটা প্ৰধান শ্ৰেণীত আমি দেখিবলৈ পাওঁ তাহলে সোশ্যাল স্ট্ৰেটিফিকেশনৰ যি টাইপছ আছে সেই টাইপছকেইটা সম্পৰ্কত তাত আমি যদি আলোচনা কৰোঁ তেনে দেখিম যে আপাৰ ক্লাছ মিডল ক্লাছ এণ্ড লৱাৰ ক্লাছ হিচাপে থাকে এতিয়া আমি ইতিমধ্যে আমি পূৰ্বৰ যিখিনি তোমালোকে যিখিনি ক্লাছত পঢ়ি আহিলা বা ইতিমধ্যে তোমালোকে যিখিনি ষ্টেটিফিকেশ্যন সম্পৰ্কত যিখিনি তোমালোকৰ ধাৰণা আছে সেইখিনিৰ পৰা নিশ্চয় তোমালোকে জানা যে আমি যি ক্লাছ ছিষ্টেমৰ কথা কৈছোঁ যে আপাৰ ক্লাছ দ্য মিডল ক্লাছ এণ্ড দ্য লৱাৰ ক্লাছ বুলি যিটো আছে সেইটো তোমাৰ কি আছে যে এইটো ক্লাছ যিটো শ্ৰেণী যিটো ব্যৱস্থা আছে সেই শ্ৰেণী ব্যৱস্থাটোৰ তিনিটা প্ৰধান শ্ৰেণী হিচাপে আমি আলোচনা কৰিছিলোঁ আপাৰ ক্লাছ আমি জানো আপাৰ ক্লাছ বুলি ক'লে কি বুজায় মিডল ক্লাছ মানে কি সেইটো আমি জানো লৱাৰ ক্লাছ মানে কি সেইটো আমি জানো অৰ্থাৎ আপাৰ ক্লাছ হ'ল যে শ্ৰেণী ব্যৱস্থাৰ যিসকল আটাইতকৈ ওপৰত থাকে যিটো শ্ৰেণী ব্যৱস্থাৰ যিটো ষ্টৰিকন যিটো ব্যৱস্থা আছে এটা শ্ৰেণীত যিধৰণে তোমাৰ কি হয় মানুহবোৰক শ্ৰেণীকৃত কৰি থোৱা থাকে বা ষ্ট্ৰেটিফিকেশ্যন কৰি থোৱা থাকে তাৰ একেবাৰে যিটো ওপৰৰ যিটো লেয়াৰ আছে সেই ওপৰ লেয়াৰটোত যিসকল থাকিব সেইসকলকে আমি আপাৰ ক্লাছ বুলি কওঁ আৰু অৰ্থাৎ এই যিটো আপাৰ ক্লাছ আছে এই আপাৰ ক্লাছসকলৰ অৰ্থনৈতিক অৱস্থা ভাল তেওঁলোকৰ জীৱন নিৰ্বাহৰ পদ্ধতি উন্নত তেওঁলোকৰ যিটো লিভিং ষ্টাইল আছে তেওঁলোকৰ যিটো সামাজিক যিটো প্ৰস্থিতি আছে সেই প্ৰস্থিতিটো উচ্চ গতিকে দে আৰ নৌন এজ অ' দে আৰ কল্ড এজ আপাৰ ক্লাছ এতিয়া আমি আপাৰ ক্লাছ বুলি ক'লে আমি কোনখিনি বুজিম যে যিসকল ধৰা উদ্যোগপতি আছে যিসকল পুঁজিপতি আছে যিসকলৰ তোমাৰ কি হয় অৰ্থনৈতিক অৱস্থা যথেষ্ট ভাল সাধাৰণতে যিসকলক আমি কেপিটেলিষ্ট বুলি কওঁ সেই কেপিটেলিষ্টসকলক আমি আপাৰ ক্লাছত অন্তৰ্ভুক্ত কৰিব পাৰোঁ বা আৰ্থিকভাৱে যিসকল স্বচ্ছল আছে সেই স্বচ্ছল লোকসকলক আমি আপাৰ ক্লাছত অন্তৰ্ভুক্ত কৰিব পাৰোঁ গতিকে আৰ্থিকভাৱে তেওঁলোক স্বচ্ছল হোৱাৰ কাৰণে আৰ্থিকভাৱে যথেষ্ট ষ্ট্ৰং হোৱাৰ বাবে তেওঁলোকৰ জীৱন নিৰ্বাহ পদ্ধতি যথেষ্ট উন্নত হয় আৰু গতিকে তেওঁলোকে সমাজত উচ্চ স্থান এটা লাভ কৰি থাকে আৰু তেওঁলোকৰ সামাজিক পৰিস্থিতি উচ্চ হয় আনহাতে যিটো মিডল ক্লাছ বুলি যিটো আছে সেই মিডল ক্লাছটো হ'ল যে তেওঁলোকে যিটো অৰ্থনৈতিক যিটো অৱস্থা তেওঁলোকৰ সামাজিক যিটো অৱস্থা বা আৰ্থসামাজিক যিটো তেওঁলোকৰ অৱস্থা সেই অৱস্থাটো আপাৰ ক্লাছৰ নিচিনা ইমান তোমাৰ কি নহয় যে সন্তোষজনক নহয় গতিকে তেওঁলোকৰ যিটো সামাজিক স্থান সেই সামাজিক স্থানটো আপাৰ ক্লাছৰ পিছতে সেইটো আমি নিৰ্ণয় কৰিব পাৰোঁ আনহাতে যিটো লৱাৰ ক্লাছ বুলি যিটো আছে এই লৱাৰ ক্লাছটো হ'ল যে তেওঁলোকৰ অৰ্থনৈতিক অৱস্থা তোমাৰ সুখজনক নহয় অৰ্থনৈতিক অৱস্থা ভাল নহয় আৰু তেওঁলোকৰ গতিকে আৰ্থসামাজিকভাৱে তেওঁলোক যথেষ্ট পিছপৰা আৰু সেইকাৰণে তেওঁলোকৰ যিটো অৱস্থা সামাজিক যিটো তেওঁলোকৰ পজিশ্যন বা যিটো স্থান সেই সামাজিক স্থানটো তেওঁলোকৰ লৱাৰ হয় গতিকে এই যিটো ছ'চিয়েল ষ্টেটিফিকেশ্যনৰ যিটো পেটাৰ্ণ সম্পৰ্কত যদি আমি ৱেষ্টাৰ্ণ ছ'চাইটিলৈ চাওঁ তেনেহ'লে তাত আমি তাৰ যিসকল তোমাৰ কি আছে ছ'চিয়লজিষ্ট আছে তাৰ যিসকল ছ'চিয়েল ষ্টেটিফিকেশ্যন সম্পৰ্কে যিসকল এডভকেটছ আছে তেওঁলোকে যিখিনি ছ'চিয়েল ষ্টেটিফিকেশ্যন সম্পৰ্কত যিটো তেওঁলোকে ছ'চিয়েল ষ্টেটিফিকেশ্যনৰ পেটাৰ্ণ সম্পৰ্কত যিটো তেওঁলোকে আলোচনা কৰিলে তাত তেওঁলোকে কি কৰিছিলে যে এইটো তিনিটা প্ৰধান শ্ৰেণী তেওঁলোকে বা তিনিটা প্ৰধান পেটাৰ্ণ তেওঁলোকে আমাক দেখাইছিলে আৰু সেইকেইটা হ'ল আপাৰ ক্লাছ মিডল ক্লাছ এণ্ড লৱাৰ ক্লাছ এতিয়া আনহাতে তেওঁলোকে আৰু এটা কথা ইয়াতে উল্লেখ কৰিছে সেইটো হৈছে কি যে ইন টাৰ্ণ ইচ ক্লাছ কেন বি ছাব ডিভাইডেড ইন টু দ্য আপাৰ ষ্টেটাম দ্য মিডল ষ্টেটাম এণ্ড দ্য লৱাৰ ষ্টেটাছ তাৰমানে কথাটো হৈছে কি যে এই যিটো তেওঁলোকৰ তেওঁলোকে যি প্ৰধান তিনিটা তেওঁলোকে ভাগৰ কথা ক'লে আপাৰ ক্লাছ বুলি ক'লে মিডল ক্লাছ বুলি ক'লে লৱাৰ ক্লাছ বুলি ক'লে সেই তিনিটাৰ আকৌ তাৰ পৰৱৰ্তী পৰ্যায়ত তেওঁলোকে কি কৰিছে যে আকৌ তিনিটা প্ৰত্যেকটোকে আন তিনিটা ভাগত তেওঁলোকে ভাগ কৰিছে এতিয়া সেই তিনিটা হৈছে যে দ্য আপাৰ ষ্টেটাম দ্য মিডল ষ্টেটাম এণ্ড দ্য লৱাৰ ষ্টেটাম তাৰমানে তোমাৰ কি হয় যদিও তেওঁলোকে প্ৰথমতে যদিও ৱেষ্টাৰ্ণ ছ'চাইটিৰ মডাৰ্ণ ৱেষ্টাৰ্ণ ছ'চাইটিত যদিও তেওঁলোকে তিনিটা প্ৰধান শ্ৰেণীৰ কথা উল্লেখ কৰিছিল হুৱেন দে আৰ গয়িং টু ডিছকাছ regarding the patterns of social stratification but later they have also identified another three stratum of each three classes অৰ্থাৎ তিনিটা তেওঁলোকে যি প্ৰধান ক্লাছৰ কথা ক'লে সেই তিনিটা ক্লাছক আকৌ আমি তিনিটা ভাগত আমি ভাগ কৰিব পাৰোঁ ফৰ এক্সাম্পল আপাৰ ক্লাছ বুলি যিটো ক্লাছৰ কথা তেওঁলোকে কৈছিল আপাৰ ক্লাছটোকো আমি তিনিটা ভাগত ভাগ কৰিব পাৰোঁ যেনে আপাৰ ষ্টেটাম
মিডল ষ্টেটাম আৰু লোৱাৰ ষ্টেটাম আমি কাৰ্ল মার্কসৰ কথাটো যদি এই প্ৰসংগত আমি টানো তেনেহলে কাৰ্ল মার্কসে এই কথাটো উল্লেখ কৰিছিল তেওঁ কৈছিল যে আপাৰ ক্লাছটোক আমি তিনিটা ভাগত ভাগ কৰিব পাৰো যেনে আপাৰ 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 মিডল এণ্ড আপাৰ লোৱাৰ ঠিক তেনেদৰে একেই আমি মিডল যিটো ক্লাছ আছে সেই মিডল ক্লাছটোকো আমি তিনিটা ভাগত ভাগ কৰিব পাৰো যেনে মিডল আপাৰ মিডল মিডল এণ্ড মিডল লোৱাৰ আনহাতে যিটো লোৱাৰ ক্লাছ বা লোৱাৰ ষ্টেটাম ষ্টেটাম বুলি যিটো লোৱাৰ ক্লাছ বুলি যিটো আছে সেই লোৱাৰ ক্লাছটোকো আমি তিনিটা ভাগত ভাগ কৰিব পাৰোঁ যেনে লোৱাৰ আপাৰ লোৱাৰ মিডল এণ্ড লোৱাৰ লোৱাৰ গতিকে তাৰমানে অসমীয়াত যদি আমি কওঁ তেনেহ'লে কৈছে যে যিটো উচ্চ শ্ৰেণী আছে সেই উচ্চ শ্ৰেণীটোক আমি তিনিটা ভাগত ভাগ কৰিছোঁ যেনে উচ্চ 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 মধ্য আৰু উচ্চ নিম্ন ঠিক তেনেদৰে মধ্য শ্ৰেণী যিটো আছে মধ্য শ্ৰেণীক আমি তিনিটা ভাগত ভাগ কৰিব পাৰোঁ যেনে মধ্য উচ্চ মধ্য মধ্য আৰু মধ্য নিম্ন তাৰপিছত যিটো লোৱাৰ শ্ৰেণী যিটো আছে বা নিম্ন শ্ৰেণী যিটো আছে নিম্ন শ্ৰেণীটোকে আমি আন তিনিটা ভাগত ভাগ কৰিব পাৰোঁ যেনে নিম্ন উচ্চ নিম্ন মধ্য আৰু নিম্ন নিম্ন অৰ্থাৎ আপাৰ ক্লাছ বুলি যিটো আছে সেই আপাৰ ক্লাছৰ অন্তৰ্ভুক্ত হোৱা সকলো মানুহখিনিৰ অৰ্থনৈতিক অৱস্থাটো একে নহয় তেওঁলোকৰ আৰ্থসামাজিক অৱস্থাটো একে নহয় আপাৰ ক্লাছৰ ভিতৰত অন্তৰ্ভুক্ত হোৱা মানুহখিনিকো আমি কি হৈছে যে আমি যদি তেওঁলোকৰ অৰ্থনৈতিক অৱস্থালৈ লক্ষ্য কৰোঁ তেনেহ'লে দেখিম যে কিছুমানৰ অৰ্থনৈতিক অৱস্থা বহুত ভাল আকৌ সেই আপাৰ ক্লাছৰ ভিতৰতে অন্তৰ্ভুক্ত হৈ থকা আন কিছুমান অৰ্থনৈতিক অৱস্থা কিছুমানতকৈ হয়তো বেয়া বা আন কিছুমানত আটোতকৈ বেয়া হয় গতিকে তাৰমানে আপাৰ ক্লাছৰ ভিতৰত অন্তৰ্ভুক্ত হোৱা মানুহখিনিৰ যিখিনিৰ অৰ্থনৈতিক অৱস্থাটো একেবাৰে উন্নত সেইসকলক আমি আপাৰ আপাৰ ক্লাছ বুলি আমি ক'ব পাৰোঁ যিসকলৰ অকণমান তেওঁলোকতকৈ নিম্ন হয় তেওঁলোকক আমি আপাৰ মিডল বুলি কৈছোঁ আৰু যিসকলৰ অৰ্থনৈতিক অৱস্থাটো মিডল ক্লাছটোতকৈও মিডল মিডল ক্লাছটোতকৈ অলপ নিম্ন হয় তেনেহ'লে সেইটোক আমি আপাৰ মিডল বুলি কৈছোঁ কিন্তু কথাটো হ'ল কি যে আপাৰ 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 মিডল আৰু আপাৰ লোৱাৰ এই তিনিটা শ্ৰেণীকে আমি একেলগে আপাৰ ক্লাছ বুলি কৈছোঁ কিন্তু আপাৰ ক্লাছ বুলি ক'লেও তোমাৰ কেছ কোৱা হৈছে যদিও তেওঁলোকৰ অৰ্থনৈতিক অৱস্থাটো কিন্তু সকলোৰে একে নহয় গতিকে অন দ্য বেচিছ অফ দেয়াৰ ইকনমিক কণ্ডিশ্যন দে কেন অলছ' বি ডিভাইডেড ইনটু থ্ৰী চাব ক্লাছেছ এণ্ড দিজ আ আপাৰ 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 মিডল এণ্ড আপাৰ লোৱাৰ ঠিক একেধৰণে আমি মিডল ক্লাছটোলৈ যদি আমি মধ্য মন কৰোঁ তেনেহ'লে মিডল ক্লাছতো একে কথাই হয় যে মিডল ক্লাছত অন্তৰ্ভুক্ত হোৱা লোকসকলো তোমাৰ কি নহয় যে সকলোৰে অৱস্থাটো একে নহয় মিডল ক্লাছত অন্তৰ্ভুক্ত হোৱা লোকসকলৰো কিছুমান অৰ্থনৈতিক অৱস্থা আন কিছুমানতকৈ ভাল হয় কিছুমানৰ তাতো মধ্যমীয়া থাকে কিছুমানৰ আকৌ নিম্ন হয় গতিকে যিসকল মিডল ক্লাছৰ ভিতৰত অন্তৰ্ভুক্ত হোৱা যিসকল লোক তোমাৰ কি হয় অৰ্থনৈতিকভাৱে চহকী সেইসকলক আমি মিডল আপাৰ বুলি কৈছোঁ বা মধ্য উচ্চ বুলি কৈছোঁ আৰু যিসকলৰ অৱস্থাটো তেওঁলোকৰ মাজত আকৌ মধ্যমীয়া হয় সেইসকলক আমি মধ্য মধ্য বুলি কৈছোঁ বা মিডল মিডল বুলি কৈছোঁ আৰু যিসকল মিডল ক্লাছত অন্তৰ্ভুক্ত হোৱা লোকসকলৰ অৰ্থনৈতিক অৱস্থা বাকী দুটা শ্ৰেণী যেনে মিডল আপাৰ মিডল মিডল তাতকৈ অলপমান নিম্ন হয় সেইসকলক আমি মিডল লোৱাৰ বুলি আমি অন্তৰ্ভুক্ত কৰিব পাৰোঁ একেধৰণে আকৌ লোৱাৰ ক্লাছতো একেদৰে যদিও তেওঁলোক লোৱাৰ হয় কিন্তু লোৱাৰ হ'লেও তেওঁলোকৰ অৰ্থনৈতিক অৱস্থা বাকী যি লোৱাৰ মিডল আছে বা লোৱাৰ লোৱাৰ আছে সেইসকলতকৈ কিছুমানৰ অৰ্থনৈতিক অৱস্থাটো উন্নত হয় যেনে সেইসকলক আমি লোৱাৰ আপাৰ হিচাপে আমি নামাকৰণ কৰিব পাৰোঁ আৰু ঠিক তেনেদৰে লোৱাৰ মিডল আৰু লোৱাৰ লোৱাৰ গতিকে এই যিটো তোমাৰ পেটাৰ্ণৰ কথা ৱেষ্টাৰ্ণ মডাৰ্ণ ৱেষ্টাৰ্ণ ছ'চাইটিত আমি দেখিবলৈ পাওঁ বা তাত বিভিন্ন তোমাৰ সমাজ বিজ্ঞানীসকলে যিটো আলোচনা কৰিছে সেই আলোচনাৰ পৰা আমি এটা কথা উল্লেখ কৰিব পাৰোঁ যে ইয়াত তোমাৰ কি হয় যিটো আপাৰ আপাৰ ক্লাছ বুলি যিটো ছেকশ্যন আমি পালোঁ বা যিটো শ্ৰেণী পালোঁ সেই শ্ৰেণীটো সমাজৰ আটাইতকৈ উন্নত শ্ৰেণী আৰু আটাইতকৈ নিম্ন শ্ৰেণীটো হ'ল যিটো লোৱাৰ লোৱাৰ যিটো ক্লাছ গতিকে তাৰমানে ট'টেল আমি নটা ভাগ আমি পাওঁ আপাৰ আপাৰ ক্লাছ আপাৰ মিডল ক্লাছ আৰু আপাৰ লোৱাৰ ঠিক তেনেদৰে মিডল আপাৰ মিডল মিডল এণ্ড মিডল লোৱাৰ ঠিক তেনেদৰে আকৌ লোৱাৰ আপাৰ লোৱাৰ মিডল এণ্ড লোৱাৰ লোৱাৰ গতিকে এনেধৰণে আমি কি হৈছে নটা প্ৰধান তোমাৰ পেটাৰ্ণৰ বিষয়ে আমি দেখিবলৈ পাওঁ সেইটো পশ্চিমীয়া সমাজবোৰত গতিকে এই দৃষ্টিভংগীটো তেওঁলোকে আলোচনা কৰিছে হোৱেন দে ডিছকাছ এবাউট দ্য পেটাৰ্ণ অফ ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন এতিয়া আনহাতে তেওঁলোকে আৰু এটা কথা কৈছে যে মোৰ অভাৰ এ ছ'চিয়েল ষ্ট্ৰেটাম কেন বি ফৰ্মড আপন দ্য বেচিছ অফ কিনশ্বিপ ক্লেন ট্ৰাইব অৰ কাষ্ট অৰ অল ফ'ৰ তাৰমানে তেওঁলোকে কি বুলি কৈছে যে যদিও এইটো এই যিটো তোমাৰ নটা ক্লাছৰ কথা মই ক'লোঁ আপাৰ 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 মিডল আপাৰ লোৱাৰ মিডল আপাৰ মিডল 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 লোৱাৰ লোৱাৰ আপাৰ লোৱাৰ মিডল এণ্ড লোৱাৰ লোৱাৰ সেই যি নটা ক্লাছৰ কথা মই ক'লোঁ সেই নটা ক্লাছৰ উপৰিও তেওঁলোকে আৰু এটা কথা কৈছে যে এই ছ'চিয়েল ষ্টেটাম কেন বি ফৰ্মড আপন দ্য বেচিছ অফ কিনশ্বিপ ক্লেন ট্ৰাইব অৰ কাষ্ট অৰ অল ফ'ৰ
তাহলে কি হয়েছে যে এই এইকেইটা এই যে নটা ক্লাস আছে সেই নটা ক্লাস হল তোমাৰ অর্থনৈতিক অবস্থাৰ ওপৰত নিৰ্ভৰ কৰি তেওঁলোকৰ মাজত বিভাজন হৈছে আৰু আনহাতে যেটো সোশিয়াল কিছমান কন্ডিশন আছে যেনে কিনশিপে হওক বা ক্লেনে হওক বা ট্রাইবে হওক বা কাস্টে হওক বা গোটেইকেইটা ওপৰত বেছ কৰি পিনি তোমাৰ কি হয় যে আৰু কিছমান আমি কি দেখিবলৈ পাওঁ কিছমান স্ট্ৰেটাম আমি দেখিবলৈ পাওঁ কিছমান লেয়াৰ আমি সমাজত দেখিবলৈ পাওঁ গতিকে তেওঁলোকে এই কথাটো ক'বলৈও তেওঁলোকে পাহৰা নাই সেইটো হ'ল কি যে মৰভাৰ এই ছ'চিয়েল ষ্টেটাম কেন বি ফৰ্মড আপন দ্য বেচেছ অফ কিনশ্বিপ তাৰমানে কিনশ্বিপৰ ওপৰত বেছ কৰিও এটা ষ্টেটাম হ'ব পাৰে বা ক্লেনৰ ওপৰত বেছ কৰিও এটা সমাজত বেলেগ এটা শ্ৰেণী থাকিব পাৰে ট্ৰাইবৰ ওপৰত বেছ কৰিও কিছুমান তোমাৰ ছেকশ্যন থাকিব পাৰে বা কাষ্টৰ ওপৰত বেছ কৰিও কিছুমান ছেকশ্যন থাকিব পাৰে বা এই চাৰিটা বেছৰ ওপৰত নিৰ্ভৰ কৰিও কিছুমান ষ্টেটাম সমাজত গঢ় লৈ থাকিব পাৰে গতিকে এনেধৰণে আমি কি হৈছে যে তোমাৰ আধুনিক পশ্চিমীয়া সমাজবোৰত আমি এইটো যি তোমাৰ ষ্টেটিফিকেশ্যনৰ যিটো পেটাৰ্ণ সেই পেটাৰ্ণটো আমি দেখিবলৈ পাওঁ আশা কৰিছোঁ তোমালোকে ইতিমধ্যে য'ত সামান্য হ'লেও বুজিবলৈ সক্ষম হৈছে এই বিষয়ত নেক্সট আহিলে আনহাতে কৈছে যে ছ'চিয়েল ষ্টেটিফিকেশ্যন ইজ বেষ্ট আপোন a variety of principles so we find different types of stratification etia itimodhe jitu poshimiya adhunik samaj kine bikhaye alochona korte jekhini alochona korilo hekhini uporu koise je social stratification is based upon a variety of principles bibhinno nitir uporot ki hoy social stratification tu nirbhor kore amar bhartiya samajot ami social stratification or jitu niti ase bhartiya samajore bitorot ako jati byabosthar social stratification jekhini niti শ্ৰেণী ব্যৱস্থাৰ যিখিনি নীতি বা বিভিন্ন এথনিক গ্ৰুপক যেতিয়া ষ্টেটিফিকেশ্যন কৰা হয় তেতিয়া সেইখিনিৰ যিটো নীতি বা অকুপেশ্যনক বেছ কৰি যিটো ষ্টেটিফিকেশ্যন কৰা হয় সেই সম্পৰ্কত যিখিনি প্ৰিন্সিপলছ আছে যিখিনি ৰুলছ আছে বা তোমাৰ ইনকামৰ ওপৰত বেছ কৰি যেতিয়া মানুহক ষ্টেটিফিকেশ্যন কৰা হয় বা শিক্ষাৰ ওপৰত বেছ কৰি যেতিয়া ষ্টেটিফিকেশ্যন কৰা হয় তেতিয়া প্ৰত্যেকটো বেছৰ আধাৰত তোমাৰ বেছৰ ওপৰত নিৰ্ভৰ কৰি যেতিয়া সমাজ এখনক ষ্টেটিফাইড কৰে তেতিয়া তাৰ প্ৰত্যেকটোৰ ক্ষেত্ৰতে তোমাৰ কি হয় প্ৰিন্সিপলসমূহ বেলেগ বেলেগ হয় নীতিসমূহ বেলেগ বেলেগ হয় ৰুলবোৰ বেলেগ বেলেগ হয় ছ' উই ফাইণ্ড ডিফাৰেণ্ট টাইপছ অফ ষ্টেটিফিকেশ্যন আৰু সেই যিটো ভিন্নতা আছে প্ৰিন্সিপলৰ যিটো ভিন্নতা আছে সেই প্ৰিন্সিপলৰ ভিন্নতাটো থকাৰ কাৰণে তোমাৰ কি হয় যে আমি ছ'চিয়েল ষ্টেটিফিকেশ্যনৰ বিভিন্ন টাইপছ আমি পাওঁ এতিয়া ইয়াত কৈছে যে দ্য মেজৰ টাইপছ অফ ষ্টেটিফিকেশ্যন আৰ কাষ্ট ক্লাছ ষ্টেট এণ্ড শ্লেভাৰী তাৰমানে এই যেতিয়া তোমাৰ কি হৈছে যে যিহেতু ষ্টেটিফিকেশ্যনৰ নীতিবোৰ বেলেগ বেলেগ সমাজভেদে বেলেগ বেলেগ বা একেখন সমাজতে বিভিন্ন ক্ষেত্ৰত তোমাৰ কি হ'ব পাৰে ষ্টেটিফিকেশ্যনৰ নীতি বেলেগ হ'ব পাৰে গতিকে এই নীতিখিনি যিহেতু বেলেগ আৰু বেলেগ নীতিখিনি বেলেগ বেলেগ হোৱাৰ কাৰণে তোমাৰ কি হৈছে ষ্টেটিফিকেশ্যন টাইপবোৰ বেলেগ বেলেগ হয় আৰু এই গোটেইখিনিৰ আধাৰত আমি কি ক'ব পাৰোঁ কিছুমান সমাজ বিজ্ঞানীয়ে কথাটো উল্লেখ কৰিছে যে এই গোটেইবোৰৰ আধাৰত আমি ষ্টৰিকনৰ এই ব্যৱস্থাটোক আমি চাৰিটা প্ৰধান ভাগত আমি ভাগ কৰিব পাৰোঁ যেনে আমি কাষ্ট ছিষ্টেম এটা পালোঁ ভাৰতীয় সমাজত যিটো আছে ক্লাছ ছিষ্টেম আমি ইতিমধ্যে আলোচনা কৰিলোঁ যিটো ভাৰতীয় সমাজতো আমি দেখিবলৈ পাওঁ প্ৰত্যেক সমাজতে দেখিবলৈ পাওঁ ৱেষ্টাৰ্ণ ছ'চাইটিটো আমি দেখিবলৈ পাওঁ ষ্টেট বুলি এটা ছিষ্টেম এটা আছে ইউৰোপীয়ান সমাজত আৰু শ্লেভাৰী বুলি এটা বস্তু আছে সেইটো দাসত্ব বুলি যিটো আছে সেইটো এটা ব্যৱস্থা গতিকে এই চাৰি ধৰণৰ প্ৰধান টাইপছ আমি দেখিবলৈ পাওঁ আৰু এই টাইপছকেইটাকো আমি কি হিচাপে কৈছোঁ যে আমি ষ্টেটিফিকেশ্যনৰ পেটাৰ্ণ হিচাপে আমি আলোচনা কৰিব পাৰোঁ এতিয়া ইয়াত কৈছে এতিয়া কাষ্ট মানে কি ধৰণৰ এতিয়া কাষ্টত কি ধৰণে তোমাৰ নীতি আছে বা কাষ্টেড কি ধৰণে ষ্টেটিফিকেশ্যন হয় এতিয়া কৈছে যে কাষ্ট ইজ এ হেৰেডিটেৰী এণ্ডগেমাছ ছ'চিয়েল গ্ৰুপ ইন হুইচ এ পাৰ্চনছ ৰেংক এণ্ড ইটছ একম্পেনিং ৰাইটছ এণ্ড অব্লিগেশ্যনছ আৰ এছক্ৰাইবড অন দ্য বেচিছ অফ ইটছ বাৰ্থ ইন টু এ পাৰ্টিকুলাৰ গ্ৰুপ এতিয়া কথাটো হৈছে কি যে এই যিটো কাষ্টৰ যিটো ষ্টেটিফিকেশ্যন হয় জাতি ব্যৱস্থাটোৰ জৰিয়তে যিটো সমাজত যিটো ষ্টেটিফিকেশ্যন কৰা হয় যিটো ষ্টৰীকৰণ কৰা হয় সেই ষ্টৰীকৰণৰ যিটো নীতি আছে যিহেতু অলপ আগতে মই কৈ আছোঁ যে প্ৰত্যেকটোৰে তোমাৰ কি হয় নীতিবোৰ বেলেগ বেলেগ হয় প্ৰত্যেকটো ব্যৱস্থাৰে গতিকে ক্লাছৰ যিটো নীতি আছে ষ্টেটৰ যিখিনি নীতি শ্লেভাৰীৰ যিখিনি নীতি সেই নীতিখিনিৰ লগত কাষ্টৰ নীতিটো নিমিলে বা কাষ্টৰ যিখিনি নীতি সেই নীতিৰ লগত ক্লাছ ষ্টেট আৰু শ্লেভাৰী নীতিবোৰ নিমিলে গতিকে ইয়াতে কৈছে যে কাষ্টৰ যিটো নীতি সেই নীতি সম্পৰ্কত কওঁতে ইয়াত কৈছে যে কাষ্ট ইজ এ হেৰেডিটেৰী এণ্ডগেমাছ ছ'চিয়েল গ্ৰুপ ইন হুইচ এ পাৰ্চনছ ৰেংক এণ্ড ইটছ একম্পেনিং ৰাইটছ এণ্ড অব্লিগেশ্যনছ আৰ এছক্ৰাইবড অন দ্য বেচিছ অফ হিজ বাৰ্থ ইন টু এ পাৰ্টিকুলাৰ গ্ৰুপ অৰ্থাৎ তাৰমানে কাষ্টটো হ'ল এনেকুৱা এটা বংশগত এটা অন্তৰ্বিবাহী সামাজিক সমূহ য'ত তোমাৰ কি হয় এজন ব্যক্তিৰ যিটো ৰেংক আছে যিটো সামাজিক পজিশ্যন আছে আৰু ইয়াৰ লগত জড়িত যিখিনি অধিকাৰ আছে যিখিনি বাধ্যবাধকতা আছে সেইবোৰ তোমাৰ কি হয় তেওঁ জন্মসূত্ৰে
এটা নির্দিষ্ট গ্রুপত তেওঁ জন্ম হোৱাৰ সূত্ৰে লাভ কৰে গতিকে জাতি ব্যৱস্থা সম্পৰ্কে আমাৰ সকলোৰে ধাৰণা আছে তোমালোক সকলোৱে জানা বুলি মই ধৰি লৈছো জাতি ব্যৱস্থাটো হ'ল এটা হেৰেডিটৰি এন্ডোগামাস সোশ্যাল গ্রুপ এটা জন্মৰ প্ৰতি নিৰ্ধাৰিত আৰু ইয়াত কি হয় হেকানে ইয়াত কৈছে যে কাষ্ট ইজ এ হেৰেডিটৰি এন্ডোগামাস সোশ্যাল গ্রুপ ইন হুইচ য'ত কি হয় এ পাৰ্চনছ ৰেংক এণ্ড its accompanying rights and obligations are ascribed on the basis of his birth into a particular group eta nidishto jatit ba eta nidishto group or eta samuhot teo janmagrahan korar porinotit ba janmagrahan korar karone teo ki hoy je eta nidishto tomar ki hoy eta rank eta teo ki hoy tate adhikar kori thake gotike for example brahmin kshatriya boishya and shudra caste tamne ei jati byabostha tun ami saita pradhan ami layer dekhu saita pad প্রধান স্তর দেখো ব্রাহ্মণ ক্ষত্রিয় বৈশ্য আৰু শূদ্র গতিকে ইয়াৰ নীতিখিনি বেলেগ এই যেটো ব্রাহ্মণ ক্ষত্রিয় বৈশ্য আৰু শূদ্র বুলি যে চাৰিটা ভাগ কৰা হল বা তেওঁলোকৰ যেটো সামাজিক যেটো তোমাৰ স্থান আছে বা যেটো সোশ্যাল যেটো পজিশন আছে কাৰ উচ্চ হ'ব কাৰ নিম্ন হ'ব কাৰ মধ্যমীয়া হ'ব এই কথাখিনি তোমাৰ কি আছে জাতি ব্যৱস্থাৰ নিৰ্দিষ্ট কিছুমান নীতি আছে সেই নীতিৰ আধাৰত তেওঁলোকৰ সামাজিক পজিশনটো নিৰ্ণয় কৰা হৈছে বা তেওঁলোকৰ যিখিনি ৰাইটছ আছে অধিকাৰ আছে ব্রাহ্মণ ক্ষত্রিয় বৈশ্য শূদ্র হিসাবে যিখিনি অধিকাৰ তেওঁলোকে ভোগ কৰে বা যিখিনি অব্লিগেশ্যনছ তেওঁলোকৰ আছে সেই গোটেইখিনি কিহৰ কাৰণে হয় যে কাষ্টৰ এটা নিৰ্দিষ্ট নীতি আছে সেই নীতিমতে হয় আৰু এইখিনি জন্মগতভাৱে লাভ কৰে গতিকে এটো এটা প্ৰধান তোমাৰ পেটাৰ্ণ হিচাপে আমি এটা প্ৰধান ভাগ হিচাপে আলোচনা কৰিব পাৰোঁ নেক্সট যিটো ক্লাছ বুলি যিটো আছে সেইটো কৈছে যে ক্লাছ ইনষ্টিটিউচন অন দ্য বেচিছ অফ ক্লাছ ইজ ডমিনেণ্ট ইন মডাৰ্ণ ছ'চাইটি এতিয়া এই যিটো ক্লাছ বেছ যিটো ষ্ট্ৰেটিফিকেশ্যন হয় সেই ক্লাছ বেছ ষ্ট্ৰেটিফিকেশ্যনটো কিন্তু বৰ্তমান সময়ত কৈছে যে এটা ডমিনেণ্ট এটা প্লেচ এটা লৈ আছে বৰ্তমান সময়ত ক্লাছৰ ওপৰত বেছ কৰি পিনে বেছি তোমাৰ কি হয় ষ্ট্ৰেটিফিকেশ্যন কৰা হয় এতিয়া ইয়াত কৈছে ইন দিচ এ পাৰ্চনছ পজিশ্যনছ ডিপেণ্ড টু এ ভেৰি গ্ৰেট এক্সটেণ্ট আপন এচিভমেণ্ট এণ্ড হিজ এবিলিটি টু ইউজ টু এডভান্টেজ দ্য ইনবৰ্ণ কেৰেক্টাৰিষ্টিক্স এণ্ড ৱেল্থ ডেট মে বি পজেছ এতিয়া ইয়াত কৈছে যে ইয়াত কিন্তু তোমাৰ পাৰ্চনেল যিখিনি এচিভমেণ্টছ আছে তেওঁৰ যিখিনি এবিলিটি আছে যিখিনি তেওঁৰ এডভান্টেজেছ আছে সেইখিনিৰ ওপৰত ইয়াত কি কৰা হয় বেছিকৈ গুৰুত্ব দিয়া হয় যিধৰণে জাতি ব্যৱস্থাত আমি জন্মক বেছিকৈ গুৰুত্ব দিছিলোঁ জন্ম তেওঁ যিটো গ্ৰুপত হয় তেওঁ সেই গ্ৰুপতে থাকিব সেই গ্ৰুপৰ যিখিনি অধিকাৰ থাকিব সেই গ্ৰুপৰ যিখিনি অব্লিগেশ্যনছ থাকিব সেইখিনিয়ে তেওঁ পাব সেই গ্ৰুপৰ যিখিনি তোমাৰ পজিশ্যন ছ'চিয়েল পজিশ্যন হয় সেই পজিশ্যনটোৱে তেওঁ লাভ কৰিব কিন্তু যিটো ক্লাছ বেছ যিটো ষ্ট্ৰেটিফিকেশ্যন এই ষ্ট্ৰেটিফিকেশ্যনটো জন্মৰ ওপৰত আধাৰিত নহয় আৰু ইয়াত কি হয় যে এজন মানুহৰ যিটো পজিশ্যন থাকে এই পজিশ্যনটো ছ'চিয়েল যিটো পজিশ্যন সেই ছ'চিয়েল পজিশ্যনটো সদায় কিহৰ ওপৰত ডিপেণ্ড কৰে কৈছে টু এ ভেৰি গ্ৰেট এক্সটেণ্ট আপন এচিভমেণ্ট এণ্ড হিজ এবিলিটি তেওঁৰ যিখিনি এচিভমেণ্ট হ'ব জীৱনত তেওঁৰ যিখিনি সামৰ্থ্যতা থাকিব এবিলিটি থাকিব এই এবিলিটিখিনিৰ ওপৰত তেওঁৰ পজিশ্যনটো কি হ'ব এই কথাখিনি তোমাৰ কি হয় তেওঁৰ যিটো সামাজিক স্থান হ'ব সেইটো কথাটো ডিপেণ্ড কৰে গতিকে বৰ্তমান সময়ত যিখন সমাজত ষ্ট্ৰেটিফিকেশ্যনটো ক্লাছ বেছ হয় বা শ্ৰেণীভিত্তিক হয় সেই সমাজখনত এজন মানুহৰ তোমাৰ যিটো সামাজিক যিটো স্থান সেই স্থানটো কিন্তু কেতিয়াও তোমাৰ কি নহয় জন্মৰ ওপৰত আধাৰিত নহয় গতিকে যিজন মানুহে বেছি তেওঁ জীৱনত সাৰ্থকতা তেওঁৰ কি হয় যে লাভ কৰে বা এজন মানুহে জীৱনত যেতিয়া বেছিকৈ তেওঁৰ অভিজ্ঞতা লাভ কৰে শিক্ষা লাভ কৰিব বা তেওঁৰ এডভান্টেজ বা তেওঁৰ যিখিনি মানে এবিলিটিয়ে তেওঁ নিজে অৰ্জন কৰিব গতিকে এইখিনিৰ ওপৰত বেছ কৰি পিনি তেওঁৰ সামাজিক স্থানটো উচ্চ হ'ব কিন্তু ঠিক তাৰ বিপৰীতে যদি কোনোবা এজন মানুহ যদি কি হয় এইখিনি এচিভমেণ্ট তেওঁ যদি বেছি বিশেষ লাভ কৰিব নোৱাৰে তেওঁ যদি এবিলিটি নাথাকে তেওঁৰ যদি সামৰ্থ্য নাথাকে তেনেহ'লে তেওঁৰ সামাজিক পজিশ্যনটো নিম্ন হোৱাটো স্বাভাৱিক এই এনেকুৱা এটা ক্লাছ বেছ ষ্ট্ৰেটিফিকেশ্যন ব্যৱস্থা আনহাতে ষ্টেট ছিষ্টেম বুলি এটা বস্তু আছে এই ষ্টেট ছিষ্টেমটো কেনেকুৱা হয় যে ষ্টেট ছিষ্টেম অফ মেডিয়াভেল ইউৰোপ মধ্যযুগৰ ইউৰোপৰ বা মধ্যযুগীয় ইউৰোপৰ ব্যৱস্থাত প্ৰচলন থকা এটা ব্যৱস্থা হ'ল ষ্টেট ছিষ্টেম আৰু ই কি কৰে যে ষ্টেট ছিষ্টেম অফ মেডিয়াভেল ইউৰোপ প্ৰভাইডছ আনাডাৰ ছিষ্টেম অফ ষ্ট্ৰেটিফিকেশ্যন হুইচ গেভ মাছ এম্ফেজিছ অন বাৰ্থ এজ ৱেল এজ টু ৱেল্থ এণ্ড পজেশ্যন তাৰমানে এই যিটো ষ্ট্ৰেটিফিকেশ্যন আছে ষ্টেট ছিষ্টেম যিটো আছে সেই ষ্টেট ছিষ্টেমটোত তোমাৰ কি হয় জন্মৰ ওপৰতো গুৰুত্ব দিয়ে ঠিক তেনেদৰে সম্পদৰ ওপৰতো দিয়ে আৰু পজেশ্যনৰ ওপৰত বা তেওঁ কিমান মানে আৰ্জন কৰিব পাৰে তেওঁৰ কিমান অধিকাৰ কৰিব পাৰে এইখিনিৰ ওপৰতো গুৰুত্ব দিয়ে গতিকে ষ্টেট ছিষ্টেমটো তাৰমানে আমি কি কৰিব পাৰোঁ ক্লাছ আৰু ক্লাছ বেছ যিটো ষ্ট্ৰেটিফিকেশ্যন আছে তাৰ সংমিশ্ৰণ হৈছে বুলি আমি এইফালৰ পৰা আমি ক'ব পাৰোঁ গতিকে ইয়াত আমি পুনৰ কৈছোঁ যে ষ্টেট ছিষ্টেম অফ মেডিয়াভেল ইউৰোপ প্ৰভাইডছ আনাডাৰ ছিষ্টেম অফ ষ্ট্ৰেটিফিকেশ্যন
which gave much emphasis on birth as well as wealth and possession. Each states, that is clergy, nobility and commoners, had a state. Tenoka puttekore atata kiasle tomar nidisto position asile, but tenoka puttekore atata nidisto stanase. Gotike edi to tomar state system bulis it was a tat manukinik tinta hagan bakosle at a clergy bulikose at a nobility bulikose at a commoners bulikose. তাৰ পিছত আনহাতে লাষ্টলি আৰু এটা কথা ইয়াতে উল্লেখ কৰিছে এটো স্লেভাৰি এৰি ইয়াত কৈছে যে স্লেভাৰি হেড ইকনমিক বেসিস এটো তোমাৰ অর্থনীতিৰ ওপৰত বেছ কৰে ইয়াৰ নীতিটো প্ৰধান নীতিটো হল ইকনমিক নহয় জানো আৰু ইন স্লেভাৰি এভৰি স্লেভ হেজ হিজ মাষ্টাৰ টু হোম হি ওয়াজ সাবজেক্টেড আৰু এই যেটো স্লেভাৰি বুলি যেটো ব্যৱস্থা আছে তাত প্ৰত্যেকজন স্লেভৰে প্ৰত্যেকজন দাখৰে তোমাৰ কি আছে এজন এজন নিজস্ব গৰাকী আছে মাষ্টাৰ আছে সেখানে কৈছে যে ইন স্লেভাৰি এভৰি স্লেভ হেজ হিজ মাষ্টাৰ টু হোম হি ওয়াজ সাবজেক্টেড যিজনক তেওঁ মানি চলিবলগীয়া হয় দ্য মাষ্টাৰ্ছ পাৱাৰ অভাৰ দ্য স্লেভ ওয়াজ আনলিমিটেড আৰু এই যিজন মাষ্টাৰ থাকে যিজনে স্লেভসকলক তেওঁ কি কৰে মানে শাসন কৰি থাকে তেওঁৰ পাৱাৰটো তোমাৰ কি হয় আনলিমিটেড হয় অসীম হয় তেওঁৰ যি ইচ্ছা কৰে তাকে কৰিব পাৰে গতিকে শ্লেভাৰীত তাৰমানে আমি দুটা বস্তু দেখিবলৈ পালোঁ এটা হ'ল মাষ্টাৰ এইটো হ'ল শ্লেভ তাৰমানে মাষ্ট শ্লেভজনে কি হয় তেওঁক শাসন কৰে আৰু মাষ্টাৰজন হ'ল শাসক মাষ্টাৰজনৰ পজিশ্যন উন্নত হ'ব ডেফিনেটলি কাৰণ কিয় তেওঁ তোমাৰ শ্লেভসকলক শাসন কৰিব পাৰে তেওঁ শ্লেভৰ ওপৰত তেওঁৰ পাৱাৰ খটুৱাব পাৰে গতিকে মাষ্টাৰসকলৰ পজিশ্যন উন্নত আৰু যিটো শ্লেভাৰী যিটো শ্লেভ আছে সেই শ্লেভসকল দাসসকল তোমাৰ কি হয় তেওঁলোকৰ পজিশ্যনটো নিম্ন এতিয়া এই গোটেইখিনি বস্তু যদি আমি চাওঁ তেনেহ'লে কি হৈছে যে আমি যিখিনি এতিয়ালৈকে আলোচনা কৰিলোঁ বা যিখিনি আমি ইতিমধ্যে ছ'চিয়েল ইনষ্টিটিউচনৰ পেটাৰ্ণ সম্পৰ্কত যিটো আমাৰ আইডিয়া আছিলে সেই আইডিয়াটোলৈ আমি গুচি আহিব পাৰোঁ ইয়াত কৈছে যে অন দ্য বেচিছ অফ দ্য এবভ ডিছকাশ্যন আমি যিখিনি আলোচনা কৰিলোঁ ইতিমধ্যে আমি সেই সমগ্ৰ তোমাৰ পেটাৰ্ণসমূহক আমি কি বুলি কৈছোঁ যে সমগ্ৰ যি ষ্টেটিফিকেশ্যনৰ যিখিনি আমি নীতি পালোঁ বা নীতিৰ ওপৰত বেছ কৰি যেনেকৈ বিভিন্ন সমাজত বেলেগ বেলেগ ধৰণৰ মানুহবোৰ ষ্টেটিফাই হৈ থাকে এই গোটেই ষ্টেটিফিকেশ্যনৰ এই ব্যৱস্থাটোক আমি কিন্তু দুটা প্ৰধান ভাগত ভাগ কৰিব পাৰোঁ এটা হ'ল ক্লজ ষ্টেটিফিকেশ্যন আৰু ইটো হ'ল অ'পেন ষ্টেটিফিকেশ্যন এতিয়া ক্লজ ষ্টেটিফিকেশ্যন তাৰমানে কি হৈছে যে আমি ক্লাছ ছিষ্টেম পালোঁ আপাৰ ক্লাছ পালোঁ মিডল ক্লাছ পালোঁ লৱাৰ ক্লাছ পালোঁ বা আমি আপাৰ আপাৰ ক্লাছ পালোঁ আপাৰ মিডল পালোঁ আপাৰ লোৱাৰ পালোঁ আমি মিডল আপাৰ মিডল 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 লোৱাৰ ঠিক তেনেদৰে লোৱাৰ আপাৰ লোৱাৰ মিডল এণ্ড লোৱাৰ লোৱাৰ পালোঁ ঠিক তেনেদৰে কাষ্টৰ বিষয়ে পালোঁ ঠিক তেনেদৰে ক্লাছৰ বিষয়ে পালোঁ ঠিক তেনেদৰে আমি ষ্টেটৰ বিষয়ে পালোঁ ঠিক তেনেদৰে আমি শ্লেভাৰীৰ বিষয়ে পালোঁ এই সকলোখিনি যদি আমি চাওঁ তেনেহ'লে কৈছে যে এই ব্যৱস্থাখিনিক আমি তোমাৰ সাধাৰণভাৱে আমি বহল ভাৱত বহল দৃষ্টিভংগীৰে আমি দুটা ভাগত অন্তৰ্ভুক্ত কৰি পেলাব পাৰোঁ গতিকে তোমাৰ কি হয় ছ'চিয়েল ষ্টেটিফিকেশ্যনৰ পেটাৰ্ণ বুলি আমি ক'বলৈ যাওঁতে বেছিকেলি ব্ৰডলি উই কেন চে এবাউট উই কেন ডিছকাছ ইন টু টু পেটাৰ্ণছ অৰ আমি তোমাৰ কি হৈছে যে আমি ছ'চিয়েল ষ্টেটিফিকেশ্যনৰ যিটো পেটাৰ্ণ আছে সেই পেটাৰ্ণটোক আমি বহল দৃষ্টিভংগীৰে ইন ৱাইডাৰ চেন্স উই কেন ডিছকাছ ইন টু টাইপছ অৰ টু ৱেজ আমি দুই ধৰণে আমি কি ক'ব পাৰোঁ যে এই ছ'চিয়েল ষ্টেটিফিকেশ্যনৰ পেটাৰ্ণটো আমি আলোচনা কৰিব পাৰোঁ আৰু সেই পেটাৰ্ণ দুটা হ'ল ক্লজ ষ্টেটিফিকেশ্যন আৰু এটা অ'পেন ষ্টেটিফিকেশ্যন তোমালোক সকলোৱে জানা হোৱাট ইজ ক্লজ ষ্টেটিফিকেশ্যন আৰু হোৱাট ইজ অ'পেন ষ্টেটিফিকেশ্যন তোমালোক সকলোৱে জানা আৰু পুনৰ মই কৈছোঁ যে ক্লজ ষ্টেটিফিকেশ্যন হ'ল ষ্টেটিফিকেশ্যন এনে এটা ব্যৱস্থা যিটো ব্যৱস্থাত তোমাৰ কি হয় এখন সমাজত যি মানুহবোৰ স্তৰীকৃত হৈ থাকে বিভিন্ন লেয়াৰত বা বিভিন্ন স্তৰত বিভিন্ন ভাগত মানুহবোৰ যেনেকৈ ষ্টেটিফিকেশ্যন হৈ থাকে বা মানুহবোৰ যি স্তৰীকৃত হৈ থাকে সেই স্তৰীকৃত হৈ থকা বিভিন্ন স্তৰসমূহৰ পৰা যেতিয়া এজন মানুহে নিজৰ পজিশ্যনটো আন এটা ভাগলৈ পৰিৱৰ্তন কৰিব নোৱাৰিব তেতিয়া সেই ব্যৱস্থাটোক আমি ক্লজ ষ্টেটিফিকেশ্যন বুলি ক'ব পাৰোঁ অৰ্থাৎ ছ'চিয়েল মবিলিটিৰ কথাটো ইয়াতে আহি গৈছে অৰ্থাৎ যিটো ষ্টেটিফিকেশ্যন ব্যৱস্থাত তোমাৰ মবিলিটিৰ পচিবিলিটি নাই বা মবিলিটি পচিবল নহয় সেই ব্যৱস্থাটোক আমি ক্লজ ষ্টেটিফিকেশ্যন বুলি আমি ক'ব পাৰোঁ গতিকে আমি ছ'চিয়েল মবিলিটি সম্পৰ্কত আলোচনা কৰাৰ স্থল আছে ইয়াতে তোমালোকে জানা যে ছ'চিয়েল ষ্টেটিফিকেশ্যন এণ্ড মবিলিটি বোথ আৰ গ' হেণ্ড টু হেণ্ড তেওঁলোকে দুইটা ব্যৱস্থা একেলগতে থাকেই য'ত ষ্টেটিফিকেশ্যন থাকিব তাত গতিশীলতা থাকিবই য'ত গতিশীলতা থাকিব তাত ষ্টেটিফিকেশ্যন থাকিবই গতিকে এই যিটো ষ্টেটিফিকেশ্যনৰ য'ত যিটো ষ্টেটিফিকেশ্যন ব্যৱস্থাত তোমাৰ কি হয় মবিলিটিৰ পচিবিলিটি নাথাকে মবিলিটি সম্ভৱ নহয় এটা ষ্টৰৰ পৰা আন এটা ষ্টলৈ মানুহে গতি কৰিব নোৱাৰে সেইটোকে আমি ক্লজ ষ্টেটিফিকেশ্যন বুলি কওঁ গতিকে ইয়াত তোমাৰ কি হয় যে এই যিটো তোমাৰ
কাস্ট সিস্টেমৰ বিষয়ে আমি পাই আহিলোঁ তোমালোক সকলোৱে জানা কাস্ট সিস্টেম ইজ দ্য বেষ্ট এক্সাম্পল অফ ক্লোজ ষ্ট্ৰেটিফিকেশ্যন কাৰণ তোমাৰ কি হয় এইটো জন্মৰ আধাৰত আধাৰিত আৰু এটা জাতিয়ে আন এটা জাতিলৈ কেতিয়াও মবিলিটি কৰিব নোৱাৰে ব্যক্তিগতভাৱে হওক বা গ্ৰুপতে হওক বা সামাজিকভাৱে হওক কেতিয়াও গতি কৰিব নোৱাৰে এজন ব্ৰাহ্মীণ কেতিয়াও শূদ্ৰ হৈ নাযায় বা এজন শূদ্ৰ কেতিয়াও বৈশ্য ক্ষত্ৰিয় বা ব্ৰাহ্মীণলৈ তেওঁ পৰিৱৰ্তন কৰিব নোৱাৰে গতিকে ইয়াতে মবিলিটিৰ পচিবিলিটি নাই মবিলিটিৰ সম্ভাৱনা নাই মবিলিটি সম্ভৱ নহয় গতিকে এই যিটো জাতি ব্যৱস্থা আছে সেইটোক আমি ক্লোজ ষ্ট্ৰেটিফিকেশ্যন বুলি ক'ব পাৰোঁ তাৰপিছত আনহাতে যিটো অপেন ষ্ট্ৰেটিফিকেশ্যন আছে এই অপেন ষ্ট্ৰেটিফিকেশ্যনত তোমাৰ কি হয় মবিলিটিৰ কথাটো জড়িত হৈ আছে ইয়াতে মবিলিটি সম্ভৱ পচিবল এতিয়া যিটো ক্লাছ ছিষ্টেম পালোঁ তোমালোক সকলোৱে জানা যে ক্লাছ ছিষ্টেমটো অপেন ষ্ট্ৰেটিফিকেশ্যনৰ এটা এক্সাম্পল এটা বেষ্ট এক্সাম্পল আৰু উৎকৃষ্টতম এটা এক্সাম্পল কিয়নো এইটো ইয়াত এই যিটো ক্লাছ ছিষ্টেম আছে এই ক্লাছ ছিষ্টেমটোত এটা শ্ৰেণীৰ পৰা আন এটা শ্ৰেণীলৈ মানুহে নিজৰ পজিশ্যনটো চেঞ্জ কৰাৰ স্কোপ পায় সুবিধা পায় এই যিটো আমি নটা শ্ৰেণীৰ কথা পূৰ্বতে আমি আলোচনা কৰিলোঁ আপাৰ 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 মিডল আপাৰ লোৱাৰ বা মিডল আপাৰ মিডল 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 লোৱাৰ আৰু লোৱাৰ আপাৰ লোৱাৰ মিডল এণ্ড লোৱাৰ লোৱাৰ বুলি যিটো কৰিলোঁ তাৰ একেবাৰে যিজন তলত থকা যিজন মানুহ আছে লোৱাৰ লোৱাৰ ক্লাছত অন্তৰ্ভুক্ত হোৱা যিজন মানুহ এজন কোনোবা এজন মানুহে তোমাৰ কি কৰিব পাৰে তেওঁৰ যিখিনি এচিভমেণ্ট তেওঁৰ যিখিনি এবিলিটি সেইখিনি তেওঁ আহৰণ কৰি তেওঁ একেবাৰে সমাজৰ যিটো উচ্চ শ্ৰেণী আছে যেনে আপাৰ আপাৰ সেই আপাৰ ক্লাছটোলৈও তেওঁ মবিলিটি হ'ব পাৰে তেওঁ গতি কৰিব পাৰে গতিকে এইটোক আমি কি বুলি কৈছোঁ যে এই যিটো যিবোৰ ষ্ট্ৰেটিফিকেশ্যন ব্যৱস্থাত মানুহৰ কি হয় এটা ষ্টেটাৰ পৰা আন এটা ষ্টেটাটোলৈ বা এটা ষ্টেটামৰ পৰা আন এটা ষ্টেটামলৈ বা এটা গ্ৰুপৰ পৰা আন এটা গ্ৰুপলৈ বা এটা লেয়াৰৰ পৰা আন এটা লেয়াৰলৈ মানুহে সামাজিকভাৱে গতি কৰিব পাৰে মানুহে ব্যক্তিগতভাৱে গতি কৰিব পাৰে সেই ব্যৱস্থাটোক আমি অপেন ষ্ট্ৰেটিফিকেশ্যন বুলি ক'ব পাৰোঁ গতিকে এইটোৰ এক্সাম্পল হিচাপে আমি দিলোঁ যে এই যিটো ক্লাছ ছিষ্টেম আছে ক্লাছ ছিষ্টেমটো বা ক্লাছ বেছ যিটো ষ্ট্ৰেটিফিকেশ্যন সেইটোক আমি অপেন ষ্ট্ৰেটিফিকেশ্যনৰ এক্সাম্পল হিচাপে ল'ব পাৰোঁ গতিকে এইখিনিয়ে হ'ল তোমাৰ এই যিটো ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন পেটাৰ্ণ সম্পৰ্কত আলোচনা কৰিব লগা দিশ আৰু ক্লোজ ষ্ট্ৰেটিফিকেশ্যন তোমালোকে ইয়াৰ বৈশিষ্ট্যখিনি নিশ্চয় গম পাইছা বা মই যিখিনি ইতিমধ্যে ক'লোঁ সেইখিনি পাইছা বা অপেন ষ্ট্ৰেটিফিকেশ্যনৰ যিখিনি বৈশিষ্ট্য আছে সেইখিনিও তোমালোকে জানা তাৰমানে কি হয় পুনৰ দোহাৰি দিছোঁ যে ক্লোজ ষ্ট্ৰেটিফিকেশ্যনৰ বৈশিষ্ট্য হ'ল প্ৰথমতে যে এইটো যে এই ব্যৱস্থাটোত মবিলিটিৰ কোনো সম্ভাৱনা নাথাকে এই ব্যৱস্থাটোত এটা গ্ৰুপৰ পৰা আন এটা গ্ৰুপলৈ বা সামাজিকভাৱেই হওক বা ব্যক্তিগতভাৱেই হওক এইটো তোমাৰ কি হয় যে এইটো তোমাৰ এইটো তাত ব্যৱস্থা নাই আৰু এই ব্যৱস্থাটো সাধাৰণতে তোমাৰ কি হয় জন্মভিত্তিক হয় এই যিটো ষ্ট্ৰেটিফিকেশ্যন বন্ধ যিটো ষ্ট্ৰেটিফিকেশ্যন আছে সেইটো তোমাৰ সাধাৰণতে তোমাৰ কি হয় জন্মভিত্তিক হয় আনহাতে যিটো অপেন ষ্ট্ৰেটিফিকেশ্যন আছে এই অপেন ষ্ট্ৰেটিফিকেশ্যন মবিলিটিৰ সম্ভাৱনা থাকে মবিলিটি মানুহে এটা শ্ৰেণীৰ পৰা আন এটা শ্ৰেণীলৈ মানুহে গতি কৰিব পাৰিব এটা ষ্ট্ৰেটিফিকেশ্যন এটা ষ্টেটাৰ পৰা আন এটা ষ্টেটালৈ মানুহে গতি কৰিব পাৰিব এটা লেয়াৰৰ পৰা আন এটা ষ্টেটালৈ লেয়াৰ কৰিব পাৰিব আৰু এই যিটো অপেন ষ্ট্ৰেটিফিকেশ্যন এই অপেন ষ্ট্ৰেটিফিকেশ্যনটো সদায় মানুহৰ সামৰ্থ্যতা মানুহৰ এচিভমেণ্ট মানুহৰ কোৱালিফিকেশ্যন মানুহৰ যিটো অভিজ্ঞতা এইখিনিৰ ওপৰত ডিপেণ্ড কৰে আৰু এই ব্যৱস্থাটো ইমান কি নহয় ষ্টেটিক নহয় এইটো এটা ধৰা এইটো তোমাৰ কি নহয় ইমান এটা ব্যৱস্থাটো তোমাৰ স্থায়ী নহয় গতিকে ষ্টেটমেণ্ট ব্যৱস্থাটো যেতিয়া অস্থায়ী হয় সেই অস্থায়ী ব্যৱস্থাটো এইটো চেঞ্চতে অস্থায়ী বুলি কোৱা হৈছে কাৰণ এজন মানুহ যেতিয়া তোমাৰ যিটো স্থানত থাকিব সেই স্থানটো তেওঁৰ পাৰ্মানেণ্ট নহয় তেওঁ হয়তো তাতকৈ তলতো যাব পাৰে তেওঁ হয়তো তাতকৈ ওপৰতো যাব পাৰে কিন্তু ক্লোজ ষ্ট্ৰেটিফিকেশ্যনত তোমাৰ কি হয় এজন মানুহৰ যিটো স্থান আছে সেই স্থানটো তোমাৰ কি হয় ষ্টেটিক হয় সেইটো স্থায়ী হয় কাৰণ ইয়াত মবিলিটিৰ কোনো সম্ভাৱনা নাথাকে গতিকে মই আশা কৰিছোঁ তোমালোকে আজি ক্লাছটোৰ পৰা ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যনৰ যিটো পেটাৰ্ণ আছে সেই পেটাৰ্ণ সম্পৰ্কে কিছু কথা জানিব পাৰিলা আৰু এইখিনিতে এইটো মই পূৰ্বতে ক'লোঁ যে এইটো প্ৰথম ইউনিটটোৰ তোমাৰ আটাইতকৈ শেষৰ যিটো টপিক তোমালোকে আলোচনা কৰিব লাগে যিটো বিষয় সেইটো বিষয় গতিকে এই ইয়াতে তোমাৰ কি হৈছে যে এই আজি ক্লাছটোতে তোমালোকৰ প্ৰথম ইউনিটটো মই শেষ হৈছে বুলি ঘোষণা কৰিছোঁ আৰু নেক্সট ক্লাছত তোমালোকৰ কাৰণে মই বেলেগ এটা ইউনিটৰ বেলেগ এটা বিষয় লৈ আহিম গতিকে তোমালোকৰ যদি মই পুনৰবাৰ কৈছোঁ মোৰ পূৰ্বৰ ক্লাছসমূহতো মই কৈ আছোঁ তোমালোকৰ যদি কিবা থাকে সুধিব লগা মোক সুধিবা মেছেজ কৰিবা বা গ্ৰুপত তোমালোকে মেছেজ কৰিব পাৰা যদি কিবা ফিডবেক থাকে যদি কিবা তোমাৰ আৰু বেছি জানিব লগা থাকে তেনেহ'লে মোক জনাবা তোমালোকে আৰু বৰ বিশেষ নকওঁ মই আশা কৰিছোঁ তোমালোকে মই প্ৰথম ক্লাছটোতে যিখিনি কিতাপৰ নাম দিছিলোঁ তোমালোকক সেইখিনি কিতাপখিনি সংগ্ৰহ কৰিছা আৰু তোমালোকে পঢ়িছা গতিকে তোমালোক সকলোৱে ভালে থাকা ইয়াকে আশা কৰি মই আজিৰ ক্লাছটো ইমানতে সামৰিছোঁ ধন্যবাদ।